অসমত তৃণমূল কংগ্ৰেছ ৰাইজে অসমত বিজেপিৰ একমাত্ৰ বিকল্প হিচাপে বিচাৰিছে তৃণমূল কংগ্ৰেছে আৰু অসমত বিজেপিৰ একমাত্ৰ বিকল্প তৃণমূল কংগ্ৰেছ হবলৈ গৈ আছে আৰু তাৰ প্ৰমাণ আজিৰ সভা দেখিলে যোৱাকালি ভৱানীপুৰ আপোনালোকে ৰাতি দেখিছে দহ বজালৈকে হাজাৰ হাজাৰ মানুহ মিটিঙত আছে যি ধৰণে এতিয়া ছাব্বিশটো হবলৈ বহুত বাকী ছাব্বিশ হবলৈ বহুত বাকী আজি বাইশতে যদি এনেকুৱা জনজাগৰণ হয় তেতিয়াহলে ছাব্বিশত কি হব আপুনি নিজেই ভাবক গতিকে অসমত তৃণমূল কংগ্ৰেছ সম্পূৰ্ণভাৱে বিজেপিৰ বিকল্প মিয়া মিউজিয়ামত মিয়া মিউজিয়ামটো কোনো এইটো ইছ্যু নহয় এইটো ইছ্যু চৰকাৰে কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাই কৰিছে কোনো মিয়া ৰাইজে কোনো মিয়া ছাত্ৰ সন্থাই মিয়া মিউজিয়াম লাগে বুলি অসমত নাই কোনেও কৰা কিন্তু এইটো এটা অযথা তেওঁ কৰা হৈছে কিন্তু এনেকুৱা কথাবিলাকে অসমীয়া জাতি দুৰ্বল কৰি কাৰণ অসমীয়া জাতি হৈছে এতিয়াও জাতি গঠন প্ৰক্ৰিয়াত আমি চলি আছোঁ আৰু অসমত বিভিন্ন জনগোষ্ঠী অকল মিয়াই নহয় মিয়াৰ দৰে বহু জনগোষ্ঠী সকলো মিলি আমি অসমীয়া জাতি হৈছোঁ গতিকে এতিয়া যদি এটা জনগোষ্ঠীক এনেধৰণে যদি অৱমাননা কৰা হয় ইনচাল্ট কৰা হয় তে কেতিয়াও জাতি শক্তিশালী হ'ব নোৱাৰে আজি মিয়াসকল অসমীয়া তেওঁলোকে অসমীয়া স্কুলত পঢ়ে তেওঁলোকে মাতৃভাষা অসমীয়া চেঞ্চাছত তেওঁলোকে মাতৃভাষা অসমীয়া বুলি তেওঁলোকে লিখিছে তেওঁলোকে অসম চুক্তি সমৰ্থন কৰিছে তেতিয়াহ'লে আজি তেওঁলোক আমাৰ অসমীয়া মূলসুঁতিৰ লগত তেওঁলোক মিলিবলৈ আহিছে কিন্তু তেওঁলোকক যদি এনেকুৱাকে আমি এনেকুৱা ধৰণৰ মন্তব্য কৰোঁ তেতিয়াহ'লে আমাৰ জাতি গঠন প্ৰক্ৰিয়া আমাৰ ব্যাহত হ'ব আৰু অসমীয়া জাতি দুৰ্বল চৰকাৰ চলাই থকা নাই ভাৰতবৰ্ষ যিহেতু এখন গণতান্ত্ৰিক ধৰ্ম নিৰপেক্ষ দেশ এইখন দেশ মহাত্মা গান্ধীয়ে বনাইছিল এখন দেশ পণ্ডিত নেহৰুৱে বনাইছিল আৰু এইখন দেশত মমতা দেৱীৰ নিচিনা জ্যেষ্ঠ নেত্ৰীয়ে সকলো ধৰ্মৰ ভাষা মানুহ লৈ পেলাই এখন দেশ তেওঁলোকে আগবঢ়াই লৈ গৈছে এনেকুৱা এটা অৱস্থাত নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহ ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা এজন দালালক লৈ যি দালাল ৰাজ কৰিব খুজিছে এই দালাল ৰাজ কিন্তু অসমৰ মানুহে হবলৈ নিদিয়ে ভাৰতবৰ্ষৰ সাধাৰণ মানুহে হবলৈ নিদিয়ে আজি ছয়গাঁৱত আহি এই সভাখনত উপস্থিত থাকি মই বৰ সৌভাগ্য হৈছো যে আজি এই সভাখনত আমি কিন্তু কাকো পইচা দি অনা নাই আমি কিন্তু কাকো মাছ মাংস ভাত খোৱাৰ কথা কৈ পেলাই অনা নাই ৰাইজ আজি ওলাই আহিছে ৰাইজ আজি তৃণমূলৰ কাৰণে ওলাই আহিছে আৰু তৃণমূলৰ লগত ৰাইজ এইকাৰণে ওলাই আহিছে যে ৰাইজে বিজেপিৰ পৰা পৰিত্ৰাণ বিচাৰিছে আৰু সেই পৰিত্ৰাণ বিচাৰি ৰাইজে দেখিছে যে মমতা দেৱীৰ নেতৃত্বত ভাৰতবৰ্ষত যি তৃণমূলৰ যি অগ্ৰাসন ৰিপুণ বৰা ডাঙৰীয়া নেতৃত্বত আৰু আমাৰ নিচিনা বহু হাজাৰ হাজাৰ ডেকা মানুহৰ আমি যি নেতৃত্ব দিবলৈ প্ৰয়াস কৰিছোঁ ৰাইজে কিন্তু এটা আশাৰ বতৰা দেখিছে আৰু ছয়গাঁৱৰ এই অঞ্চলত ইয়াত সংখ্যালঘুৰ মানুহ অধিক কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সংখ্যালঘুৰ মানুহক সদায় তেওঁ এটা বেয়া কথা তেওঁ কৈ আহিছে তেওঁ নেগলেক্ট কৰি আহিছে কিন্তু মই তেখেতক এটা মেছেজ দিব খোজোঁ যে এই ছয়গাঁৱত এই সংখ্যালঘু মানুহখিনিয়ে যদি পথাৰত গৈ খেতি নকৰিলেহেঁতেন মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপোনাৰ ঘৰত আপোনাৰ ঘৈণীয়ে কিন্তু এসাঁজ ভাত এসাঁজ চাউল কিন্তু আপোনাক খুৱাব নোৱাৰিলেহেঁতেন গতিকে আমি ৰাইজৰ প্ৰতি আহ্বান আৰু ৰাইজৰ আমাৰ প্ৰতি এটা আহ্বান থাকিল যে আমি সকলোৱে মিলি এখন শক্তিশালী গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ ভাৰত দেশ অসম দেশ আমি কৰিম দুৰ্ভাগ্যজনক কথা যে আমি দেখিছোঁ যে কংগ্ৰেছৰ বহু নেতৃত্ব শীৰ্ষ নেতৃত্ব আমি নাম ল'ব নাযাওঁ কাৰণ এই অঞ্চলৰ বিধায়কো এজন কংগ্ৰেছী বিধায়ক জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক মোৰ দাদা হয় কাম কৰিছোঁ তেখেতৰ লগত কিন্তু মই কথাটো এটা মেছেজ দিব খোজোঁ যে দিনত কংগ্ৰেছ ৰাতি বিজেপি কৰি কিন্তু আপোনালোকে মানুহক বিৰোধ ঠগিব নোৱাৰিব কাৰণ আপোনালোকে যিখিনি মানুহ ঠগাব খুজিছে আপুনি বজাৰত টেঙা এবাৰে বিক্ৰী কৰিব পাৰিব বাৰে বাৰে বিক্ৰী কৰিব নোৱাৰে গতিকে বিৰোধীয়ে যদি ভাবিছে আমি ৰাইজক চকুত পৰ্দা দি আমি তলেৰে ওলাই গুচি যাম এয়া কিন্তু সম্ভৱ নহয় গতিকে কংগ্ৰেছ দলৰ আৰু সকলো বিৰোধী দললৈও অসম তৃণমূল কংগ্ৰেছ অথবা অসম তৃণমূল যুৱ কংগ্ৰেছৰ তৰফৰ পৰা এটা আহ্বান ৰাইজৰ হৈ এটা আহ্বান
আপোনালোকে রাইজৰ মাত শুনক রাইজে আপোনালোকক নেতা বনাইছে আৰু যদি রাইজৰ লগত নাথাকে রাইজে কিন্তু আপোনালোকক ভিক্ষাৰী বনাই দিব।